আপোনালোকে চাই আছে দা ক্রস কারেন্ট স্টুডিওত মই মনিখা এই মুহূর্তত লৈ আইছো আন এক ডাঙৰ খবৰ কিয়নো দেখিবলৈ পোৱা গৈছিল যে আজিৰ দিনটোতে ৰাজ্যৰ পৰা 10 জনকৈ পিআইএফৰ সদস্যক আটক কৰা হৈছিল পিএফআইৰ সদস্যক আটক কৰা হৈছিল আৰু ইতিমধ্যে সেই পিএফআইৰ সদস্যক আদালতত হাজিৰ কৰা হয় আমি সেই দৃশ্য আপোনালোকক দেখুৱাম আজিৰ দিনটোৰ ডাঙৰ খবৰ আজিৰ দিনটোতে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা অৰ্থাৎ চমুকৈ এনআইএ দেখজুৰি অভিযান চলাইছিল সেই অভিযান চলোৱা ৰাজ্যসমূহৰ ভিতৰত স্থান লাভ কৰিছিল অসমেও অসমৰ পৰা সর্বমুঠ 10 জনকৈ লোকক গ্ৰেপ্তাৰ কৰা হয় আৰু তাৰ 8 জন লোকক এই মুহূৰ্তত আদালতত হাজিৰ কৰোৱা হৈছে দা ক্ৰস কারেন্টৰ সাংবাদিক দৃষ্টিৰূপা বৰদলৈ আৰু ভিডিও জার্নেলিস্ট মিন্টু বৰাৰ কেমেৰাত আবদ্ধ হৈছিল সেই দৃশ্য আৰু সেই 8 জন পিএফআইৰ সদস্যক ইতিমধ্যে 5 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে কিন্তু 14 দিনৰ আৰক্ষীৰ জিম্মালৈ আৰক্ষীৰ জিম্মাত বিচাৰিছিল সেই সকল সদস্যক আদালতত হাজিৰ কৰা হল পিএফআইৰ 10 সদস্যক 22 ছেপ্টেম্বৰত এনআইএ গ্ৰেপ্তাৰ কৰিছিল পিএফআইৰ সদস্য কেইজনক ৰাজ্যত সাম্প্ৰদায়িক বিবাদ বিয়পোৱাৰ অভিযোগত গ্রেপ্তার করা এনআইএ গ্রেপ্তার করেছিল জনতাক বিপথে পরিচালিত করার অভিযোগ উত্থাপন করেছে অসম আরক্ষীয়ে প্রেস বিজ্ঞপ্তি যোগে তথ্য সদরি অসম আরক্ষীর শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে যে আদালতত হাজির করা হল পিএফআইৰ 10 সদস্যক রাজ্যত অতর্কিতে এনআইএ অর্থাৎ রাষ্ট্রীয় তদন্তকারী সংস্থায় অভিযান চলায় 10 জনকৈ পিএফআইৰ সদস্যক গ্রেপ্তার করে আৰু তাৰ পাছতেই আজি সন্ধ্যাৰ ভাগত অর্থাৎ বৃহস্পতিবাৰৰ দিনটোত সন্ধ্যাৰ ভাগত আদালতত হাজিৰ কৰোৱা হয় পিএফআইৰ 10 সদস্যক আৰু সেই পিএফআইৰ 10 সদস্যক আদালতলৈকে এখন বাছ যোগে লৈ যোৱা হয় আৰু বাছ যোগে লৈ যোৱাৰ পাছতেই আদালতত হাজিৰ কৰোৱা হয় সেই 10 সদস্যক তাৰ পৰৱৰ্তী পৰ্যায়ত কিন্তু এটা কথা সদৰি কৰে অসম আৰক্ষীয়ে যে আব্দুৰ ৰাজ্জাক নামৰ যিজন ব্যক্তি গ্ৰেপ্তাৰ কৰা হৈছিল তেওঁৰ পিএফআইৰ সদস্য নহয় গতিকে তেওঁক আৰক্ষীয়ে জিম্মাত নিবিচাৰিলে কিন্তু তাৰ পৰিৱৰ্তে 8 জনকৈ পিএফআইৰ সদস্যক আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হয় আৰক্ষীয়ে প্ৰথমতে 14 দিনৰ বাবে জিম্মাত বিচাৰিছিল পিএফআইৰ এই 10 সদস্যক কিন্তু দেখিবলৈ পোৱা গ'ল যে 14 দিন বিচাৰিছিল যদিও 5 দিনৰহে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হয় গ্ৰেপ্তাৰ হোৱা 8 পিএফআই সদস্যক এই 8 জনৰে এজন পিএফআই সদস্য আৰু এজন নহয় যিজনক যিজন ব্যক্তিক পিএফআইৰ সদস্য নহয় বুলি ঘোষণা কৰিছে তেওঁৰ নাম হৈছে আব্দুল ৰাজ্জাক আৰু তেওঁক কামৰূপ গ্ৰাম্য জিলাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল আব্দুল ৰাজ্জাক নামৰ লোকজনক কিন্তু আব্দুল ৰাজ্জাকৰ পিএফআইৰ সৈতে কোনো সম্পৰ্ক নাই বুলি জানিবলৈ দিছে আৰক্ষীয়ে 5 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে পিএফআইৰ সদস্যক 9গৰাকীকৈ সদস্যক হাজিৰ কৰা হয় আদালতত ইয়াৰে 8 জনকৈ গ্ৰেপ্তাৰ হোৱা ব্যক্তি ধৃত 8 ব্যক্তি পিএফআইৰ সদস্য আনজন ধৃত লোক পিএফআইৰ সৈতে যোগাযোগতে আছিল আৰক্ষীয়ে প্ৰথমতে 14 দিনৰ বাবে আৰক্ষীৰ জিম্মাত বিচাৰিছিল যদিও ন্যায়ালয়ে 5 দিনৰ আৰক্ষীৰ জিম্মালৈহে প্ৰেৰণ কৰে ধৃত সদস্যকেইজনৰ পৰা মোবাইল আৰু কিছু নথিপত্ৰ জব্দ কৰি আদালতত দাখিল কৰা হৈছে এই মুহূৰ্তত দা ক্ৰস কারেন্টৰ দৰ্শকে দেখিবলৈ পাইছে দা ক্ৰস কারেন্টৰ স্ক্ৰীণত আমি সেই দৃশ্য দেখুৱাইছো এখন বাছ যোগে আদালতলৈ লৈ অনা হয় ধৃত পিএফআইৰ 9 সদস্যক আৰু তাৰ পাছতে আদালতত হাজিৰ কৰা হয় পিএফআইৰ সদস্যক আৰক্ষীয়ে 14 দিনৰ জিম্মাত বিচাৰিছিল যদিও আদালতে 5 দিনৰহে আৰক্ষীৰ জিম্মাত দিয়ে ধৃত সদস্যকেইজনক তাৰে এজন ইতিমধ্যে পিএফআইৰ সদস্য নহয় বুলি জানিবলৈ পৰা গৈছে আৰু ইতিমধ্যে এই ধৃত লোককেইজনৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে 120B 124A/153A/353 অৰ্থাৎ জনতাক বিপথে পৰিচালিত কৰাৰ সমান্তৰালকৈ সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱাৰ অভিযোগত গোচৰ ৰুজু হৈছে ভাৰতীয় দণ্ডবিধিৰ ধারা অনুসৰি 353/153A/124A/120B ধারাত গোচৰ ৰুজু হৈছে আৰু গোচৰ নম্বৰ হৈছে 02/2022/US আৰু এই চাৰিটাকৈ ধাৰা সন্নিৱিষ্ট কৰা হৈছে ধৃত সদস্যকেইজনৰ বিৰুদ্ধে ইতিমধ্যে আজি
দেশজুৰি দেখিবলৈ পোৱা গল এনআইএ অৰ্থাৎ ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাৰ ব্যাপক অভিযান সমগ্ৰ দেশজুৰি ছখনকৈ ৰাজ্য তেৰখনকৈ ৰাজ্যৰ পৰা ইতিমধ্যে এশ ছজনকৈ পিএফআইৰ সদস্য গ্ৰেপ্তাৰ কৰিছে এনআইএ আৰু এনআইএৰ অতৰ্কিত অভিযানত ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে এশ ছজনকৈ সদস্যক আৰু সেই তেৰখন ৰাজ্যৰ তালিকাত অন্তৰ্ভুক্ত হৈছিল অসমৰ নামো অসমতো দহজনকৈ সদস্যক গ্ৰেপ্তাৰ কৰা হয় আৰু আদালতে পাঁচ দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰে ধৃত আঠ সদস্যক যিহেতু নজনকৈ সদস্যৰ আদালতত হাজিৰ কৰা হৈছিল আৰু জানিব পৰা অনুসৰি তাৰ এজন সদস্য পি এফ আইৰ নহয় এজন ধৃত ব্যক্তি পি এফ আইৰ সদস্য নহয় গতিকে তেওঁক আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা নহ'ল কিন্তু ধৃত আঠ পি এফ আইৰ সদস্যক ইতিমধ্যে আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা চমুকৈ এন আই এৰ অতৰ্কিত অভিযানত দেশজুৰি আজি দেখিবলৈ পোৱা গল ব্যাপক প্ৰতিক্ৰিয়া পি এফ আইৰ সদস্যৰ দেশজুৰি এশ ছজনকৈ সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে অসমত গ্ৰেপ্তাৰ কৰা হ'ল দহজনকৈ লোকক আৰু এই দৃশ্য আমি আদালতৰ সন্মুখৰ চি জে এমৰ সন্মুখৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ এই দৃশ্য আজি বিয়লিৰ ভাগৰ বিয়লিৰ ভাগত এখন বাছযোগে ধৃত পি এফ আইৰ সদস্যসকলক লৈ অনা হয় আদালত চৌহদলৈ আৰু তাতেই পাঁচ দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰে ধৃত পি এফ আইৰ আঠ সদস্যক যিহেতু আজিৰ কিছু সময় পূৰ্বে দ্য ক্ৰছ কাৰেণ্টৰ চিফ ৰিপৰ্টাৰ দিলবাৰ হুছেইন মজুমদাৰে আৰু ভিডিঅ' জাৰ্ণেলিষ্ট ৰূপজ্যোতিয়ে অতৰ্কিত অভিযান চলাইছিল পি এফ আইৰ কাৰ্যালয় তাতো দেখিবলৈ পোৱা গৈছিল তলাবন্ধ কৰি দিয়া হৈছিল ৰাজ্যৰ পি এফ আই কাৰ্যালয় গুৱাহাটীস্থিত পি এফ আইৰ কাৰ্যালয় কিন্তু পিছ দুৱাৰেৰে গৈ দেখিবলৈ পোৱা গৈছিল যে পি এফ আইৰ কাৰ্যালয় এই পি এফ আইৰ কাৰ্যালয়ৰ পিছপিনৰ দুৱাৰ ইতিমধ্যে খোলা আছিল বিভিন্ন নথি পত্ৰ তাত দেখিবলৈ পোৱা গৈছিল কিন্তু এই মুহূৰ্তত দ্য ক্ৰছ কাৰেণ্টৰ দৰ্শকক আমি দেখুৱাই গৈছোঁ ধৃত সদস্য কেইজনক আদালতত হাজিৰ কৰা দৃশ্য এই মুহূৰ্তত এন আই এ অৰ্থাৎ ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাই অতৰ্কিত অভিযান চলাওঁতেই বাইশ তাৰিখ অৰ্থাৎ বৃহস্পতিবাৰৰ দিনটোত ৰাজ্যজুৰি গ্ৰেপ্তাৰ হৈছিল দহজনকৈ লোক আৰু সেই দহজনকৈ লোকক আজিৰ দিনটোত চি জে এমত চি জে এম আদালতত হাজিৰ কৰা হয় আৰু তাতেই আদালতে পাঁচ দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰে ধৃত আঠ সদস্যক কাৰণ আদালতত হাজিৰ কৰা এজন ধৃত লোক পি এফ আইৰ সদস্য নহয় বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে ধৃত সদস্যকেইজনৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰ নম্বৰ হৈছে 02/2022/US তাৰ সমান্তৰালভাৱে ভাৰতীয় দণ্ডবিধিৰ অধীনত চাৰিটাকৈ ধাৰাত ৰুজু কৰা হৈছে গোচৰ 120B/120A/153A/353 চাৰিটাকৈ ধাৰাত ৰুজু কৰা হৈছে ইয়াৰ ভিতৰত নিশ্চিতভাৱে উল্লেখযোগ্য ধাৰা ৰূপে বিবেচিত হ'ব 153A আৰু যিহেতু দেখিবলৈ পোৱা গৈছে যে জনতাক বিপথে পৰিচালিত কৰা আৰু ৰাজ্যজুৰি সাম্প্ৰদায়িক বিষবাষ্প বিয়পোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে পি এফ আইৰ ৰাজ্যৰ দহজনকৈ সদস্যক আৰু ধৃত এই আঠ সদস্যক ইতিমধ্যে পাঁচ দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে আৰু এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে অধিবক্তাৰ মন্তব্য অধিবক্তাই কি মন্তব্য প্ৰদান কৰিলে দ্য ক্ৰছ কাৰেণ্টৰ দৰ্শকক আমি শুনাই ল'বলৈ বিচাৰিছো নিয়ম মাফিক আদালতত হাজিৰ কৰালে আৰু পুলিচে তেওঁলোকক 14 দিনৰ কাৰণে কাষ্টডি বিচাৰিছিলে এজন এনে সাধাৰণ মানুহ এটা কিহৰ ভিত্তিত তেওঁলোকৰ লগত কথা বাৰ্তা পাতি যিহেতু লিংক কোনো লিংক নহয় তেওঁলোকৰ ওচৰত আছিলে ধাৰা আছে 120B